যেটা গরুয়ে হাগে সেই গোবরটো এনেকে ইয়াত গ্যাস বনায় দিছে। কি খবর আপনার? মানে প্রিন্স ভরালী অর্থাৎ দদোয়ে কয়ে আছো। আজি আহিছো শদিয়ার একেবারে ভিতর এখন জায়গাত। কিয় আহিছো জানে না? এজন MBA পড়া লড়া দিল্লীত চাকরি করেছিল এবছর, কিন্তু এটা চাকরি এরি দিলে। এরি দি এখন যি কাম করে আছে, ন যি কাম করে আছে আপনাদের জানিলে আচরিত হয়ে যাব। এটা আমি সেই যুবকজনের ওসর যাম, বলক এটা আমি যাও তার ওসরলে। যাবি নাকি? চলো এটা আমি যাম সেই লড়াজনক লগ করবলে। অবশেষত আহি আহি আমি সেই যুবকজনের ওচর পাই গলোহি। ফার্ম খন এইখন দেখিছে, ইয়াত বহুত বস্তু পোহে। MBA করেছিল, MBA পাস করলে তারপর কি হল আমি নাজানো, বিশেষ কথাখিনি সুদিলহে গম পাম তোর ওসর গিয়ে। আর সেইজন হয়ে গেল এই যুবকজন, যিজনক আজি আপনি আপনার চিনাকি করে দিবলে মই ইমান দূরপরা আইসো শদিয়ালে। আপনার নাম? নমস্কার, আপনার নামটো কি? আপনার বাস্তব গগৈ। বাস্তব গগৈ, এই যখন ফার্ম আছে আপনার, এই ফার্মত কি কি আছে? ফার্মত আছে ছাগলী আছে, গাহরি আছে, আর জার্সি গাই আছে। জার্সি গাই আছে, মই কথা পাতিম পিছত। ভিতরে যাই লো, ভিতরে গই লো কি কি কনসেপ্ট লো খুলিছে গোটে কামটো কেনেকে করে আছে আমি সুধিম, আপনাদের জানিব কি বিশেষ কথা। গতি ভিডিওটো আগলে চাই থাকুক, আহক ভিতরে এফালে সোমাই যাও ন। মম লাগে রে এটা। এইটো হয়ে গেল ছাগলী যে ঘাঁ খায়, ঘাঁ খাওয়া জায়গাটো ন, এই বনায় দিছে ফ্রেমটো ধুনিয়াকে। ইয়াত মানে অকল মোৰ যোনখিনি খাচী কৰা হয় মানে অকল মিলবিলাকক আৰু সিহঁতকে ৰখা হয়। মানে যোনখিনি আমাৰ মাক থাকে, চিঞৰি থাকে, সিহঁতক আমি মই মানে সিহঁতক নিজে খাবৰ কাৰণে পঠাই দিওঁ, চৰি পেলাই খায়। আৰু এইখিনি খাচীখিনি সিহঁতক মানে ৰুই থোৱা নাই, তেনেকৈ ওচৰত ৰিজাৰ্ভ আছে, ৰিজাৰ্ভৰ পৰা কাটি আনো। মানুহ আছে এই সঁচবোৰ দেখিছোঁ ইমান ডাঙৰ। আপুনি নিজে কৰে নে পোৱালি কিনি আনে? মেল আছে তাত, সি ক্ৰছ কৰে। এইবিলাক আমাৰ কিমান হ'ব? খুব বেছি বেছি 18-20 মাহ এনেকুৱা হৈছে। হয় নেকি? অঁ, 18-20 মাহত ইমান ডাঙৰ হৈ গৈছে। বাপৰে, চাওক লাইভ ৱেট 48 আছে। সেইটো একেই সমানে। কি কি প্ৰজাতি আছে আপোনাৰ ছাগলী ইয়াত? মোৰ বিটেল আৰু লোকেল ক্ৰছ আছে। লোকেল ক্ৰছ আৰু বিটেল আছে, সেইজনী বিটেল হয়। লোকেল ক্ৰছটো কিহৰ লগত কৰে? লোকেলটো আৰু কাৰ লগত কৰে? লোকেল আৰু বিটেল। লোকেল আৰু বিটেল ক্ৰছ আৰু বিটেল? বিটেল। কাণখন ইমান ডাঙৰ ডাঙৰ, এজনী বিটেল হয়, এজন পুৰা পিয়ৰ বিটেল। বাপ, কাণখন চাওক না একদম, বাপৰে ইমান ডাঙৰ কাণ। এইটো মাংসৰ দাম আছে ন? মাংস নাই, একে সমানে, একে সমানে মাংসটো কাৰণে। এই এইজনী ইমান ধুনীয়া লাগিছে এইফালৰ পৰা চাই। কাণ কাণ কিখন বিটেলৰ একচুৱেলি কৰ প্ৰজাতি হয় বিটেলটো? ইমান ডাঙৰ ডাঙৰ কাণ থাকে সিহঁতৰ। মই এইটো সুধিছোঁ আপোনাক, এই ছাগলী যিটো বিক্ৰী কৰে আপুনি ক'ত কৰে বিক্ৰীটো? বিক্ৰী ইয়াৰ পৰা মোৰ নিজে মানুহ লৈ যায় আহি পেলাই, কাৰোবাৰ যদি বিয়া চিয়া থাকে তাতে যায়। আমাৰ ইয়াৰ লোকেল বুটচাৰবিলাকে নিনিয়ে। ইয়াত এতিয়া মোৰ কেইটামান বুকিঙে হৈ আছে, আমি ইয়াত 500 টকাকৈ এৰি, মানে চাৰে 400 টকাকৈ আমি এৰি দিওঁ। 400 কেজি লাইভ ৱেট, লাইভ ৱেট 400, লাইভ ৱেট 400। যোনে আহে আৰু যেতিয়া হেৰি হয় তেতিয়া মানে যাক লাগে সি লৈ যায়, গুচি যায়। আচ্ছা, আপোনাৰ ইয়াত কিনিব বিচাৰিলে আপোনাক কণ্টেক্ট কৰিলে হ'ল? মোক কণ্টেক্ট কৰিলে হ'ল। ক'ত আছে জেগাডোখৰ আপোনাৰ? ক'ত ফাৰ্ম হাউচ কৰে? আপোনাৰ শান্তিপুৰ নাহৰবাৰী বুলি কয়। নাহৰবাৰী শদিয়াৰ? নাহৰবাৰী শদিয়াৰ, শদিয়াৰ শান্তিপুৰ আছে, শদিয়া নাহৰবাৰী, নাহৰবাৰী নাহৰবাৰী শান্তিপুৰ, শান্তিপুৰত আছে। ফোন নম্বৰটো দি দিব পৰা যাব নেকি? ফোন নম্বৰটো মোৰ 9864-9864-86-3643। ফোন নম্বৰটো কণ্টেক্ট কৰি ল'ব আপোনালোকে যদি ছাগলী তাগলী লাগে পাৰিব ল'বলৈ ন, ছাগলী গাহৰি যি পাই আছে আৰু। ইয়াৰ লগত যুদ্ধ কৰিম। হেল্ল' অর্জুন, এইটো ছাগলী গঁৰাল আপোনাৰ? অঁ, এই ছাগলী গঁৰাল।
ইয়াত আপোনাৰ প্ৰায় এতিয়া 130 মান আছে মানে ইয়াত 130 টা ছাগলী থাকে আছে অ এখিনিতে উলাই গুছি গ'ল চৰিবৰ কাৰণে আৰু আজি পৰা কিমান দিন আগত 20-25 টা আমি উলাই সেল কৰিবৰ কাৰণে পঠাই দিলোঁ বিক্ৰী কৰিলোঁ এনে পাৰ্ট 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 কৈ থোৱা আছে মানে মই কেবাটাও পাৰ্ট দেখিছিলোঁ গাখীৰটো মানে দিনত খায় আৰু ৰাতি আমি খাব নিদিওঁ 8 বজাৰ পাছত আৰু ৰাতি খাব নিদিওঁ কিয় নিদিয়ে মানে আকৌ বেছি খালে ডিচেণ্ট্ৰি হৈ যাব পাৰে তো সেইকাৰণে দিনতে খায় আৰু 9 বজাৰ পাছত সিহঁতি মানে ভাগ ভাগ কৰি দিয়া হয় আৰু এইটো গাহৰি গঁৰালটো এতিয়া আমি চাম ন আপুনি MBA যেতিয়া কৰিছিলে এনে দৰমহা কিমানমান পাইছিলে তেতিয়া তেতিয়াতো সেইটো নকওঁ আৰু দিয়ক সেইটো প্ৰথম ষ্টাৰ্টিঙত আৰু কিমান পাম কম আছিলে কমটি আছিলে আৰু সেইকাৰণে তাৰপৰা গুচি আহিলোঁ ন এতিয়া মই দেখিছোঁ আপোনাৰ গোটেই বস্তুবোৰ চাইণ্টিফিক ৱেত কৰি আছে বিজ্ঞানসন্মতভাৱে আপুনি কৰি আছে এই ক'ৰবাত শিকিছে ট্ৰেইনিং লৈছে নে নিজে নিজে নহয় এইবিলাক নিজে চাই চাই আৰু নিজৰ আইডিয়া মতে কৰি আছোঁ আৰু নিজৰ আইডিয়া মতে কৰি আছোঁ বঢ়িয়া আমি এতিয়া এইটো গাহৰি গঁৰাল দাদা ফাৰ্মত আহি মোৰে ভাল লাগি গৈছে কৰো কৰো লাগি যায় মানে এইবোৰ দেখিলে এইটো গাহৰি এজনী গৰ্ভৱতী প্ৰেগনেণ্ট হৈ আছে ন আচ্ছা কেইটা পোৱালি দিয়ে এবাৰ সিহঁতে প্ৰথমবাৰ 8টামান দিয়ে তাৰপাছৰ পৰা বাঢ়ি যায় আৰু এইটো কি কি সঁচৰ য়ৰ্কশায়াৰ হয় য়ৰ্কশায়াৰ আৰু আপোনাৰ এইটো কিবা ক্ৰছ হয় এইটো ব্লেক লগত লাৰ্জ লগত ক্ৰছ আছিলে নেকি এজনী পিয়ৰ য়ৰ্কশায়াৰ এজনী হাইব্ৰিড নেকি আচ্ছা এই গাহৰি পোৱালি এতিয়া কিমান চলি আছে এতিয়াতো বহুত দাম কম দিয়ে আগতে মই আনিছিলোঁগৈ আপোনাৰ তেজপুৰ গোলাঘাট ফালৰ পৰা আনিছিলোঁ তো তেজপুৰৰ পৰা মই আনোতে 8000 টকা পৰিছে তাতে আজিকালি কিন্তু সেইটো ৰেট নাই এতিয়া 5000-4000-5000 ৰেট হৈ গৈছে মানে কমিছে এতিয়া মাৰ্কেট এইটো বহুত বেয়া হৈ গৈছে আৰু এতিয়া গাহৰিয়ে গাহৰি এই কলাটো এইটো এইটো কি হৈছে কলাটো লোকেলটো এইটো এইটো খাবলৈও ভাল ন মাংসটো খাবলৈ ভালেই হ'ব একেই হয় মানে মাংসটো ভাল বেয়া বুলি ক'ব নাই ফেটনিং সেইটো খোৱাৰ ওপৰত কথা আৰু ডায়েটিকৰ ওপৰত কথা কিছুমানে এতিয়া আমাৰ তাত 4 ছমাহত আমাৰ 70-80+ হৈ যায় কিন্তু লোকেল গাহৰিবিলাক যোনবিলাক মানে নোখোৱায় ধৰক কচু চচু খুৱাই থাকে সিহঁতি 1.5 বছৰ লাগে 70-80 হ'বৰ কাৰণে মেইনটো ডিফাৰেঞ্চটো সেইটোৱে দানা কেই টাইম দিয়ে সিহঁতক খাব আমাৰ 3 টাইম দিয়া হয় 3 টাইম কি কি দানা দিয়ে অকল ফিডেই দিওঁ আমি ড্ৰাই ফিডটোৱে দিওঁ ড্ৰাই ফিডটোৱে দিওঁ যোনটো বজাৰত কিনিব পাৰে পেকেট ফিটটো আহে সেইটোৱে দিওঁ আমি বেলেগ লোকেল আমাৰ কচু চচু এইবোৰ বনায় সেইটো নকৰোঁ সেইটো নাই কৰা এইটো বেমাৰ চেমাৰ হয় ন বহুত সেইটো কেনেকৈ আপুনি মেইনটেইন এতিয়াতো মেইন বায়ো চিকিউৰিটি হয় আৰু তাৰপিছত আকৌ সেইটোক ডেইলি মান্থলি হেৰি কৰি থকা হয় চোৱা হয় আৰু মানে পেলু ড্ৰপ চেলু কি কি দিব লাগে নালাগে ভেটেনেৰী আহে চাবলৈ কাৰণে আহে অঁ সেইটো মাতিব লাগে আৰু তেখেতলোকক আৰু এইটো দেখিছে আমাৰ সন্মুখত এইটো জাৰ্চি গাই এটা গোহালি ন ইয়াত আপোনাৰ এতিয়া প্ৰায় 16 জনীমান আছে চেউৰী আছে 8 জনীমান আৰু ডাঙৰ আছে আপোনাৰ 5 জনীমান ক্ষীৰতি গাই আছে আৰু এনেই মোৰ আগতেতো 50মান ওলাইছিলে এতিয়াতো ডাঙৰ হৈ গ'ল বাচ্চাবিলাক তো 20মান চলায় আৰু ৰাতিপুৱা গধূলি মিলাই পেলাই আমি ভিতৰ সোমাব পাৰিমনে পাৰি ভিতৰলৈ সোমাই আহিছোঁ যিটো আমি দেখিছোঁ গোহালি এইটো আমাৰ গাঁওবিলাকত যিটো গোহালি থাকে সেই গোহালিটোৰ নিচিনা নহয় ইহঁত তেওঁলোকে বিজ্ঞানসন্মতভাৱে গোহালিটো বনায় আচলতে এনেকৈ গোহালি বনাব লাগে এইটো হেলনীয়া ন দাদা এইটোৰ পৰা এইটো হেলনীয়াৰ পৰা পেচাব কৰি দিলে ইয়াত পৰিব ইয়াৰ পৰা এনেকৈ কৰি ড্ৰেইন আছে ড্ৰেইনেদি ওলাই গুচি যায়গৈ এইটো খেতিপথাৰত পেলাই দিয়েগৈ খেতি সেইবোৰ দেখিছোঁ মই গোম ধানৰ খেতি কিবা কৰিছে তাত গুচি যায় সাৰবোৰ মজা আৰু এইটো দানা খোৱা ন এইটো গোমধান আচ্ছা এইটো গোমধান কুকুৰে আপোনালোকে মাকৈ খোৱা দেখিছে না এইটো চাওক ই বেটাই ছাগলীৰ লগত থাকি থাকি ই চাওক এই মাকৈ খাইছে চাওক কুকুৰটো এইটোৱে সংগ দুখ ন দাদা মাকৈ অকণমান ব্যক্তিগত কথা সোধো আপুনি স্কুলিং ক'ত কৰিছিলে স্কুলিং মোৰ ডনবস্কো আছিলে ডনবস্কো মানে কি কয় এইটো শদিয়া
তো তাতকো ধরক তাতো স্যালারি পাম তো ইটা মই ধরক এরকম স্যালারি দিলে মানত হ পড়া হইছো আর কেজন হইছে ইয়াত মইটা 8 10 জন আছে 8 10 জন 10 জন মানে ধেমাল নহয় 10 5 গুণ 50 প্রায় 50 জন মানুহৰ পেট পুহি ৰাখিছে ন হয় বাপৰে পলিখিনিছে পলিখিনি ইয়াত আছে গহৰ অ গোবৰবোৰ তাত দিয়ে তাত দি পেলাই অ এইটো দেখাইছো মই গোবৰখিনি হে তাত প্ৰথমে তাত দেখাইছো মই তাত গৰুৱে হাগিলে দানা খায় হে গোবৰখিনি আনি ইয়াত পেলায় ইয়াত এটো ফর্ম হবো তার পর ইয়া পর আপনার গ্যাসের পাইপ হই এডাল পাইপ দেখিছে তার মানে তাত গেলিলে ইয়াত ইয়াত বস্তু গ্যাস ফর্ম হল ইয়ার ভিতরত ইয়াত হুমাই আছে আর এডালে দি গই এনেকে গ্যাস তোলা হইব ফিল্টার হবো ইয়াত ফিল্টার হবো ও এটু এটু ফিল্টার হবো ন এটু ক্লোজ শট এটা লব দিছম ও ইয়াত ফিল্টার হবো ন ও ইয়াত ফিল্টার হবো ইয়াতো ফিল্টার হবো নাকি ইয়াতো ফিল্টার হবো আচ্ছা তার পিছত কি হবো ইয়া পর আপনার মানে জ্বলাই রাখব পারিব নিব আমি জ্বলা জ্বলারও দেখাই দিছো গোবর গ্যাস জ্বলারও দেখাই দিছো আহক এইটো চাওক গ্যাসটো এইটো জ্বলি আছে গোবর যেটো গরুয়ে হাগে সেই গোবরটো তেও এনেকে ইয়াত গ্যাস বনাই দিছে হ্যাঁ এটো পুরো জ্বলি আছে ন অ এটো পুরো জ্বলি আছে এটো মানে ভাত সাত যে কোন বস্তু বনাব পারে আর একজন ফ্রেম আছে ফ্রেমটা বর্তমানে ইয়াত নাই ফ্রেম করার পর সেটা মানে জ্বলাব পড়া যায় এটা ইয়াত ইহঁতে মানে যোনটো সৰু বস্তুত মানে গৰম কৰিব লগা হয় সেইটো সিহঁতে গৰম কৰি লয় আৰু আপুনি এম বি এ কৰিছিলে এম বি এ চাকৰি কৰিলে এম বি এ কৰি এটা ভাল এম বি এৰ মানুহ বহুত পঢ়াৰ সপোন থাকে আপুনি এম বি এ কৰি এৰি থৈ আহিলে তাৰপিছত এতিয়া এইটো ধৰিলে মই আকৌ 2018 চনত মই আহিলোঁ গুচি আহিলোঁ 13 চনত এম বি এ 13 চনত আহিলে অঁ চাকৰি 13 চনত আহিলে নাই চাকৰি মই 13 চনত এৰি গুচি আহিলোঁ তাৰপৰা আহি পেলাই মই মোৰ বাগান আছে বাগানত কিছুদিন মানে হেৰি কৰিলোঁ তারপরে মই আকো বাগান সাগান লাগি পেলাই 2018 চনত মই আকো এটা জব মানে জয়েন কৰিছিলোঁ জব জয়েন কৰিলোঁ তারপরে আপনা হে লকডাউন টু হল 18 মানে 20 চনৰ পৰা তো 20 চনৰ পৰা লকডাউন হোৱাৰ পাছতে মই মানে এটো লাহেকে আৰম্ভ কৰি দিলোঁ আৰু আইডিয়া স্যাটিসফাইড নে আপুনি সাকৰিত কৈ এটো ভাল নে কি ভাল স্যাটিসফাইড হয় কাৰণ মানে কাৰৰ লগত একো মানে হেৰি নাই মানে ধৰক কম্পিটিশন নাই বা হেক্টিক এটা লাইফ নহয় মানে মই ৰাতিপুৱা আহোঁ ঘৰৰ পৰা গধূলি থাকোঁ এইটো ইয়াতে লাইফ লৈ ধুনীয়াকৈ চলি থাকে আৰু মানে উপাৰ্জনটো যদি এপ্ৰক্সিমেট ক'ব বিচাৰে আপুনি মাহত বা বছৰত কেনেকুৱা ধৰণৰ এতিয়াতো মোৰতো প্ৰায় ধৰক কষ্টিঙে হৈ আছে বেছি খৰচাই হৈ আছে খৰচা কিমান হয় মাহত আপোনাৰ মোৰ মাহে ডেইলি 5000 ওপৰত খৰচা আছে এদিনত এদিনত প্ৰায় 1.5 লাখ টকা খৰচেই হয় আপোনাৰ খৰচা আছে মানে মোৰ যোগ যোনবিলাক লেবাৰ পে'মেণ্ট ধৰক বা ইহঁতক ফিডিং চিডিং লগাই মেলি 5000 ওপৰত খৰচা আছে পাৰ ডে তো তাৰ ওপৰত এতিয়ালৈকে মোকতো ৰিটাৰ্ণ দিয়া নাই ৰিটাৰ্ণ মই আফটাৰ 2025 ভাবি আছোঁ মানে যিকোনো বস্তু ফুল ফুলিবৰ কাৰণে তো এতিয়াতো ধৰক মানে জাষ্ট খেতিটো আৰম্ভ কৰিছোঁ আৰম্ভ কৰাৰ লগে লগে সোনকালে নিদিব ধৰিব লাগিব আৰু কিন্তু আপুনি আপোনাৰ নিচিনা যুৱকবোৰ অসমীয়া গোটেই জাতিটোৰ কাৰণে আদৰ্শ মই ভাবোঁ এতিয়া ধৰক মোকে দেখি পেলাই আমি ভাইটি মই প্ৰথম আৰম্ভ কৰিছিলোঁ ফাৰ্মিং হলিয়াত তো এতিয়া ধৰক ইয়াতে বহুত মানুহে কাম কৰিব ধৰিছে এতিয়া আৰু সেইটোৱে বিপ্লৱ লাগিব মই এইটোৱে কৈছোঁ আজি দাদাৰ ওচৰত আহি ভাল লাগিলে বাস্তৱ গগৈ আপোনাৰ নাম বাস্তৱ গগৈ দাদাৰ ওচৰত আহি ভাল লাগিলে কি শিকিলে কি নিশিকিলে নাজানো মই যিমান পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ গতিকে এইজন যুৱকক আদৰ্শ হিচাপে লৈ আপোনালোকে আগবাঢ়ি যাওক ফাৰ্ম হাউচ খোলক আৰু দাদাক যদি কিবা সহায় লাগে বা কিবা ল'ব বিচাৰে তেন্তে কিনিব বিচাৰে কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নম্বৰটো দি দিছোঁ মই সিমানেই কৈছোঁ ভিডিঅ'টো আজি শ্বেয়াৰ কৰি দিয়ক যিমান ইয়ং ল'ৰা আছে যুৱ প্ৰজন্মলৈ শ্বেয়াৰ কৰি দিয়ক যাতে এই ভিডিঅ'টো কিবা এটা লাভ হয় ইয়ং ইমানে কৈছোঁ থেংক ইউ